নমস্কাৰ, স্বাগতম জনাইছোঁ। আপুনি চাই আছে স্বাস্থ্য বিধান। আৰু আমাৰ সৈতে আজি ষ্টুডিঅ'ত অতিথি হিচাপে আছে ফিজিঅ'থেৰাপিষ্ট নিপন কলিতা। স্বাগতম জনাইছোঁ আপোনাক। আমি ফোন কলসমূহ ল'ম দৰ্শকক, আপুনি দৰ্শকৰ ফোন কলছ ল'ম। আপুনি কল কৰিব পাৰে, টেলিভিশ্যনৰ পৰ্দাত নাম্বাৰসমূহ দিয়া আছে। যদি আপোনাৰ কিবা বিষ বা ফিজিঅ'থেৰাপি সম্পৰ্কে কিবা আপুনি সমস্যাত ভুগিছে বা অধিক জানিবলৈ বিচাৰিছে কি ধৰণে আপুনি আৰোগ্য লাভ কৰিব পাৰে ফিজিঅ'থেৰাপিৰ জৰিয়তে, আপোনালোকে আপোনালোকৰ প্ৰতিষ্ঠানত বিভিন্নজনক ইতিমধ্যে সুস্থ কৰি তুলিছে, তে মই প্ৰথমে আপোনালৈ এটা প্ৰশ্ন লৈ আহিছোঁ। সেয়া খেলা ধূলা কৰি থকা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বা কোনো স্পৰ্টছ পাৰ্চনৰ ক্ষেত্ৰত ফিজিঅ'থেৰাপিবোৰ কেনেকুৱা ধৰণৰ হয় বা তেওঁলোকৰ যদি ইঞ্জুৰি হয় তেওঁলোকে কি কি কৰিব লাগে একেবাৰে প্ৰাথমিক অৱস্থাৰ পৰা? সাধাৰণতে খেল ধেমালিত যিটো ইঞ্জুৰি হয় সেইটো একেবাৰে একিউট ফেজত থাকে, মানে আপোনাৰ লগে লগে হয়। এনে বাকী বেমাৰবিলাকত হ'লে ক্ৰনিক হয়, এইটো বহুত পুৰণি বিষ। গতিকে যেতিয়া আপোনাৰ লগে লগে কিবা এটা ইঞ্জুৰি হৈছে তাৰ ক্ষেত্ৰত আমি সাধাৰণতে যিটো ৰিষ্ট বুলি কয় আপোনাৰ ৰেষ্ট, প্ৰথমতে ৰেষ্ট লাগে কিছু, তাৰপিছত আপোনাৰ আইচ, তাৰপিছত কম্প্ৰেশ্যন আৰু আপোনাৰ এলিভেশ্যন, আমি গোটেইকেইটা মিলি আপোনাৰ গোটেই ট্ৰিটমেণ্টটো কৰা হয় যাতে তেখেতে আকৌ মানে অতি সোনকালে যাতে আকৌ ফিল্ডলৈ যাব পাৰে, সেইখিনি ট্ৰিটমেণ্ট দিয়া হয়। দুয়োটা ক্ষেত্ৰত, কাৰোবাৰ বহুদিনীয়া বেমাৰ হৈ আছে, বিষ বেদনাত ভোগ কৰি আছে, ভুগি আছে, বা কাৰোবাৰ ইঞ্জুৰি হৈছে, ক'ৰবাত অকণমান ইফাল সিফাল হৈছে, ভৰিত বা হাতত দুখ পাইছে, তেওঁলোকৰ দুয়োটা ক্ষেত্ৰত পৃথকে পৃথকে আচলতে চিকিৎসা পদ্ধতি হয় নেকি ফিজিঅ'থেৰাপি? এতিয়া খেল ধেমালিৰ কথাটো ক'লে সেইটো হৈছে আমাৰ ৰিকভাৰীটো সোনকালে হ'ব লাগে যাতে তেখেতে সোনকালে ফিল্ডলৈ যাব লাগে, গতিকে তাৰ মানে আমাৰ ট্ৰিটমেণ্ট ব্যৱস্থাটো মানে ক্ষিপ্ৰ হ'ব লাগে। আনহাতে আপোনাৰ যিবি আমাৰ ক্ৰনিক কেচেছ আহে, এতিয়া চাপ'জ আপোনাৰ আৰ্থাইটিছ আহে বা আপোনাৰ এংকলাইজিং আহে, বহুত বেলেগ বেলেগ বেমাৰ থাকে, সেইখিনি ক্ষেত্ৰত কি হয় আমি টাইম কিছু পাওঁ, গতিকে তাত ট্ৰিটমেণ্টটো আমি অলপ লাহে লাহে দিলেও চলি যায় যাতে তেখেতে মানে বস্তুটো মানে ভালকৈ ট্ৰিটমেণ্টটো কমপ্লিট হ'ব পাৰে, চিৰস্থায়ী হ'ব পাৰে, গতিকেখিনি তাত ট্ৰিটমেণ্ট ব্যৱস্থাটো আমাৰ দীঘলীয়া হৈ যায়। আমি ফিজিঅ'থেৰাপিৰ কথা যিহেতু পাতিছোঁ, খেলুৱৈসকলৰ ক্ষেত্ৰতে এই বিষয়টোৱে লৈ আহিছোঁ। প্ৰথমতে আমি বিভিন্ন গ্ৰাউণ্ডত দেখোঁ যে লগালগ ফিজিঅ'থেৰাপিষ্ট আহে বা থেৰাপিষ্ট আহে আৰু তেওঁলোকে ততাতৈয়াকৈ আৰম্ভ কৰে। তো তেওঁলোকৰ ক্ষেত্ৰত যিখিনি ধৰক হাই এণ্ড ট্ৰিটমেণ্ট দিয়া হয় সেই ধৰণৰ ট্ৰিটমেণ্ট আপোনালোকে আগবঢ়ায়, আপোনালোকৰ ধৰণৰো সেনেকুৱা তেনেকুৱা হাই এণ্ড ট্ৰিটমেণ্ট ইয়াতো আমাৰ উপলব্ধ হৈছে নে আৰু অধিক পাবলগীয়া বা কৰিবলগীয়া আমাৰ ৰিজনেল ক্ষেত্ৰত আছে? নাই, বৰ্তমান হৈছে বাৰু, অসমতো এতিয়া বহুতখিনি মানে মানুহ এৱাৰ হৈছে, গতিকে তেওঁলোকে কৰে আজিকালি, বা আজিকালি আপোনাৰ অসমত যিবিলাক খেল ধেমালি হয় তাতো দেখিব তাত ফিজিঅ'থেৰাপিষ্ট থাকে, কিন্তু আমাৰ যিটো ট্ৰিটমেণ্ট আমাৰ ক্লিনিকত যিটো ট্ৰিটমেণ্ট দিয়া হয় তাত ট্ৰিটমেণ্ট ব্যৱস্থাটো অলপ বেলেগ হয়। চাপ'জ আপোনাৰ আমাৰ ইয়াত 15 দিনৰ কাৰণে ট্ৰিটমেণ্ট দিয়া হয়, গতিকে আমাৰ ইয়াত যিহেতু আপোনাৰ ক্ৰনিক কেচেছবিলাক আহে আমাৰ ট্ৰিটমেণ্ট বস্তুটো একেবাৰে সম্পূৰ্ণ বেলেগ। এতিয়া খেল ধেমালিৰ ক্ষেত্ৰত বহুত বেলেগ হৈ যায়, তাত আপোনাৰ ফিজিঅ'থেৰাপিষ্ট লাগিব খেল ধেমালিৰ সময়ত, যিটো মানে লগালগ ইঞ্জুৰি হ'লে লগালগ তেখেতৰ মানে আকৌ ঠিক হোৱাৰ প্ৰয়োজন হয়, গতিকে ট্ৰিটমেণ্ট বস্তুটো সম্পূৰ্ণ বেলেগ হয় আমাৰ লগত। একো একোগৰাকী পেইন স্পেচিয়েলিষ্ট বা ফিজিঅ'থেৰাপিষ্ট হিচাপে কোনো এগৰাকী ৰোগী যদি আপোনালোকৰ কাষলৈ গৈছে বা আপোনালোকৰ ক্লিনিকলৈ গৈছে, তো তেওঁক মেণ্টেলি ছাপৰ্ট দিয়া বা সেই ধৰণৰো কিবা থাকে নেকি? কিছুমান থাকে যে ষ্ট্ৰ'ক হৈছে, পেৰালাইজড হৈ আছে, পক্ষাঘাতত আক্ৰান্ত, তেওঁলোকে মানসিকভাৱেও ভাগি পৰে, তো তেনেকুৱা কিবা আপোনালোকৰ ক্লিনিকৰ দিশ আছে নেকি? এনে আপোনাৰ যিটো চাইক'লজিৰ পেচেণ্টৰ চাইক'লজিটো যিকোনো ট্ৰিটমেণ্টৰ ক্ষেত্ৰত পেচেণ্টৰ চাইক'লজি বুজাটো যথেষ্ট প্ৰয়োজন। এইটো এনেকুৱা নহয় যে আপোনাৰ বিশেষ মানে এক্সট্ৰাকৈ চাইক'লজি এজন লাগিব, যিকোনো ট্ৰিটমেণ্ট দিয়া ব্যক্তিয়ে বা যিকোনো ডক্টৰ যিকোনো ফিজিঅ'থেৰাপিষ্টে কেনেকৈ ধৰণে সহায় কৰে ব্যক্তিগৰাকী, এইটো আমাৰ ক্ষেত্ৰত কি হয় আপোনাৰ যিহেতু আমি পেচেণ্টক 15 দিন পাওঁ, গতিকে আমাৰ পেচেণ্টৰ লগত বহুত ভাল এটা এই হৈ যায়, মানে পেচেণ্টক আমি কেনেকৈ কথা ক'ব লাগিব, কেনেকৈ মানে পেচেণ্টে ডেইলি লাইফত কেনেকৈ চলিব লাগিব। এতিয়া এদিন দুদিন আহিলে পেচেণ্টজনৰ লগত আমি ভালকৈ মানে আমাৰ কানেকশ্যনটো নহয়, কিন্তু আমাৰ ইয়াত যেতিয়া 15 দিন আহে আমাৰ কেম্পবিলাকতে আপুনি গম পাব, কেম্পবিলাকত আমাৰ কিছুমান পেচেণ্ট আহে, সেইসকলকে বহুতখিনি আমাৰ লগত মানে কথাখিনি শ্বেয়াৰ কৰিব পাৰে সমস্যাবিলাক, যিহেতু মানে দীঘলীয়া হয় আমাৰ প্ৰচেছটো, গতিকে তাত এক্সট্ৰাকৈ চাইক'লজিষ্ট বা তেনেকুৱা ই নালাগে, কাউন্সিলিঙৰ প্ৰয়োজন নাই, কিন্তু আমাক মানে যিহেতু দীঘলীয়া সময়ৰ কাৰণে পায় গতিকে আমাৰ লগত মানে পেচেণ্টৰ এইটো বস্তুটো মানে গোটেইখিনি প্ৰব্লেম আমাৰ লগত ভালকৈ শ্বেয়াৰ কৰিব পাৰে। নিজে এগৰাকী স্পেচিয়েলিষ্ট হিচাপে আপুনি কিভাবে কিমান গুৰুত্ব আছে এই দিশটোৰ, যিহেতু আপোনালোকৰ লৈ সমস্যা লৈ আহে, আপোনালোকে হয়তো ফিজিঅ'থেৰাপিৰ জৰিয়তে আপোনালোকে ঠিকো কৰি দিব ব্যক্তিগৰাকীক বা ফিজিঅ'থেৰাপি একোপাংচাৰৰ জৰিয়তে, কিন্তু এই দিশটোৰ ওপৰত কিমান গুৰুত্ব দিয়ে বা কিমান গুৰুত্ব আছে? বিশেষকৈ আপোনাৰ যিটো ক'লে আপোনাৰ পেচেণ্টৰ লগত যিটো মানে আমি আমি কথাখিনি পাতিব লাগে, বিশেষকৈ দৰকাৰ হয় পেৰালাইচিছৰ ক্ষেত্ৰত। পেৰালাইচিছৰ ক্ষেত্ৰত কি হয় পেচেণ্টজন বহুত যথেষ্ট ভাগি পৰে,
কারণ তখন নিজের কামখিনি করব নয় এটা বাকি বিষ হলে আপনার সাপোজ কঁকালের বিষ হয়েছে বা বেলেগ আর্থ্রাইটিসের প্রবলেম পেসেন্টে নিজে চলা ফুরা করে থাকা অবস্থাতে থাকে কিন্তু প্যারালাইসিসের ক্ষেত্রে কি হয় পেসেন্টজন হঠাৎ যেহেতু মানে তখন মানে বিছনাত পড়ে যাবলগা হয় বা মানে কমপ্লিটলি মানে তখন হাত ভরিবিল মুভমেন্ট করব নয় গতি সেইখানে সময় প্যারালাইসিসের সময় বেশিকে ভাগি পড়া দেখা যায় গতি এটা সময় কি হয় ফেমিলি মেম্বারবিলাক যেটা দেখিলে যে দুই তিন বছর তেনেকেই আছে পেসেন্টে ফেমিলি মেম্বারবিলাক লাহে লাহে মানে ভাগি পড়ব ধরে গতি ক্ষেত্রে বেশি দরকার হয় বিশেষ প্রশ্নটা মানে আহিল হয় ফ্যামিলি মেম্বার পরিয়ালের আন আন যখন লোক আছে নিশ্চয় গুরুত্ব দিব লাগিব তেনেকুৱা এগৰাকী পেশেন্টৰ ক্ষেত্ৰত মানসিকভাৱে তেওঁ সবল কৰি তুলিবলৈ তেওঁলোকলৈ কিবা টিপছ আপুনি আগবঢ়াব নেকি ফেমিলি মেম্বাৰবিলাকৰ মানে কথাটো কি আছে যায় পৰিয়ালৰ লোকে আপোনালোকলৈ পেশেন্ট গৰাকীক লৈ যায় হয় তেওঁলোকো ভাগি পৰে অৱস্থা দেখি ৰোগী গৰাকীৰ তো তেনেকুৱা ক্ষেত্ৰত কিবা পৰামৰ্শ বা বিশেষ দিহা পৰামৰ্শ মানে এতিয়া চাওক আপোনাৰ মেক্সিমাম প্যারালাইসিস পেশেন্টে আমি যিবিলাক পাওঁ আৰু আপোনাৰ মেক্সিমাম আপোনাৰ 4-5 বছৰ হৈ যায় তাৰপিছত আহে আমাৰ তাত তার ক্ষেত্রে দেখা যায় ফেমিলি মেম্বারখিনি বহুতখিনি ভাগি পড়ে এটা খিংখিঙিয়া হয়ে পড়ে যেহেতু প্যারালাইসিস পেশেন্টজন খিংখিঙিয়া হয়ে পড়ে সেইখানে সময় যদি আপনি পেশেন্টক আকো বেশিকে মানে ফোর্স করে কিনা একটা বস্তু করব কারণে বেশি মানে এগ্রেসিভ হয়ে যাব পারে গতি পেশেন্টের আপনার ফেমিলি মেম্বারের যিজন মানে মেম্বার আপনার তখন পেশেন্টের বেশি ক্লোজ যার মানে বেশিকে মানে কথাবিলাক শেয়ার করব পারে তখন অলমান গুরুত্ব দিব লাগে কথাখিনি যাতে মানে পেশেন্টে কি প্রবলেম পাইছে বহু সময় কি পেশেন্টে নিজে কবও নিবিচারে যে মোর এইটো প্রবলেম হয়েছে গতি পেশেন্টের মানে মাইন্ডসেট অল্প বুঝব লাগিব যিজন ব্যক্তির ক্লোজ তখন ফেমিলি সেইজন মানে ব্যক্তিয়ে আসলে মানে শুশ্রূষা করা দরকার বেশিকে ঠিক আছে ধন্যবাদ থাকিলে এখানে খুব গুরুত্বপূর্ণ দিহা পরামর্শ যেহেতু বহু সময়তে দেখা যায় যে পরিয়ালের লোক বিশেষ ভাগি পড়ে আর পেশেন্টগুলোকে লোক কলে লো যাব বা কি করব প্যারালাইজ হয়ে আছে নানানটা সমস্যা আহি পড়ে ঠিক আছে আরম্ভণির প্রশ্নটলে আছো খেল ধেমালির ক্ষেত্রে কোনোবা এগারী ফুটবলার আক্রান্ত হয়েছে বা আঘাতপ্রাপ্ত হল খেলপথারত আর সাধারণত দেখা যায় যে ইন্টারন্যাশনাল লেভেলের খেলার কথা আমি বাদ দিলাম আর সাধারণভাবে লড়াছলী খেলবলে ওলাই যায় দুঃখ পালে ঘর আঁঠুত দুঃখ পালে বা ভরি পরকি মুচোকা খাওয়া বলে আমি যি কেন ধরনের হওয়ার লগে প্রারম্ভিক ঘর লৈ যাব নিশ্চয়কৈ কিশোর বা কিশোরী গৰাকীক বা যিজন ছাত্র আছে তেওঁলোক বয়সও কম থাকে তেওঁলোক ঘর যাওয়ার লগে লগে প্রারম্ভিক কি দায়িত্ব থাকে অভিভাবক কি লাগে মানে ঘরত মানে যেটা দেখিলে যে ইনজোর হয়েছে ইনজোর হওয়ার লগে লগে প্রথম স্টেপটো কি আঁঠু মুচোকা খালে বা কি করলে বহুতে কি করে বেশিকে মুভমেন্ট করে দিব বিচারে আমি ধর সাপোজ আপনার আঁঠুটো মুচোকা হয়েছে আমি বেশিকে মুভমেন্ট করে দিই গতি ঘরত যেটা কিবা একটা ইনজুরি হব তার আগতে প্রথমে পেশেন্টজনক রেস্ট দিয়ার বেশি দরকার যদি বেশিকে খাইছে আপনি বেশিকে মুচোকা খাইছে তাহলে এক্সরে এখন করার দরকার কারণ আমি বহু সময় ভাবো যে ভিতর বস্তুটো ইমানখিনি বেশি ইনজুরি হওয়া নাই কিন্তু বহু সময় ফ্রেকচারও হয়ে যাব পারে গতি প্রথমে রেস্ট দিব লাগবে ঘরত প্লাস তার উপর আইস দিব লাগিব বরফর আমি মানে ই করো বহুত পেশেন্টে কি করে বিষ হওয়ার লগে লগে গরম হেক দি দিয়ে কিন্তু প্রারম্ভিক অবস্থাত গরম হেক দিয়াটো বেয়া বহুত ক্ষেত্রত কারণ ফুলি থাকে বস্তুটো সুয়েলিং বলে কয় যেটো গরম হেক দিলে বস্তুটো বাড়ি যাব পারে গতি প্রারম্ভিক অবস্থাত সদায় বরফ ইউজ করব লাগে বরফ তারপর আপনার যদি ভরির পিনে হয়েছে বা ককাল তলর পিনে হয়েছে তাহলে বস্তু মানে আপনার যেটো সাইড ইঞ্জুরি হয়েছে সেই জায়গাটা আমি হার্টর লেভেলতকে উপর থব লাগে যেটা আমি এলিভেশন বলে কোম এখিনি করে তারপর মানে যান সালে পারে এক্সরে এখন করা দরকার যদি মানে ভিতর যদি কিবা বোন ফ্রেকচার হয়েছে সেটা চাব লাগিব নিশ্চয়কৈ আৰু যিহেতু মই দৰ্শক পুনৰবাৰ জনাম যে এই বিষয়ে আমি কথা পাতি যাম নিশ্চয়কৈ কিন্তু আপুনিও ফোন কৰিব পাৰে আপুনি যদি তেনেকুৱা কিবা সমস্যাত ভুগিছে বা বিষ বেদনাজাতীয় কিবা যদি আপোনাৰ সমস্যা আছে কোনোবা ইনজিয়ৰ্ড হৈছে ফিজিঅ'থেৰাপি কি ধৰণে আগবঢ়াব কি পৰামৰ্শ ল'ব আমাৰ সৈতে অতিথি আছে আপুনি ফোন কৰিব পাৰে টেলিভিশ্যনৰ পৰ্দাত ফোন নম্বৰসমূহ দি থোৱা আছে আৰু লগতে আপোনালোকৰ ক'ত ক'ত কেম্পছ হ'ব ইয়াৰ পৰৱৰ্তী যদি এই সুযোগতে আপুনি জনায় পৰৱৰ্তী সময়ত ক'ত ক'ত কেম্পছ আছে বৰ্তমান আমাৰ লক্ষীমপুৰত হৈছে কেম্প আজি শেষ হ'ব আপোনাৰ নেক্সট আমাৰ নগাঁও আছে তাৰপিছত যোৰহাট আছে শিবসাগৰ আছে এতিয়া আমাৰ ডিব্ৰুগড় তিনিচুকীয়া হৈ গ'ল নেক্সট আপোনাৰ শিবসাগৰ আপোনাৰ তিনিচুকীয়া শিবসাগৰ নগাঁও আৰু যোৰহাট আছে ঠিক আছে কেম্পছৰ বিষয়ে ফোন নম্বৰ সৈতে দিয়া আছে তাৰ পিছত আৰু ক'ত আছে আৰু আপোনাৰ সোমবাৰলৈ আপোনাৰ ৰবিবাৰৰ পৰা কাইলৈৰ পৰা আপোনাৰ কোকৰাঝাৰটো কেম্পছ আছে কেম্পছত দেখা যায় আপোনালোকৰ যে ফিজিঅ'থেৰাপি ল'বলৈ কোনো ছাত্ৰ ছাত্ৰী আহিছে যিসকল খেলুৱৈ হয় তেওঁলোক আহে তেওঁলোকৰ ইঞ্জুৰি লৈ আহে বেছিভাগ খেলুৱৈ আমাৰ মানে যিটো প্লেয়াৰ্ছবিলাক আমাৰ গুৱাহাটী কেম্পতে আহে কাৰণ ট্ৰিটমেণ্টটো অলপমান মানে
এতিয়া যদি মানে ফিল্ডত তেখেত নাথাকে তেনেহ'লে ট্ৰিটমেণ্টটো অলপমান দীঘলীয়া হোৱাৰ প্ৰয়োজনটো এইখিনি তেখেতে আমাৰ ৰেগুলাৰ মানে গুৱাহাটীত অহা দেখা যায়। সাধাৰণতে কেম্পবিলাকত তেনেকুৱা নাহে, পেচেণ্ট আমাৰ গুৱাহাটীতে মেক্সিমাম আহে প্লেয়াৰ। এই যে আমি বিশেষকৈ খেলুৱৈসকলৰ ইঞ্জুৰীৰ কথা পাতি আছোঁ, প্ৰায় দেখা যায় যে সমনীয়াসকলৰ সৈতে খেলি আছে, সমনীয়াসকলৰ লগত খেলি থকাৰ সময়তে কোনোবা এগৰাকী ভৰি মুচুকা খালে বা কিবা এটা ইঞ্জুৰী হ'ল, মাছাজ দিয়া আৰম্ভ কৰি দিয়ে, মালিচ কৰিবলৈ আৰম্ভ কৰে, সেইটো কিমান সমীচীন? আচলতে তেনেকুৱা কৰিব লাগে নে তেনেকুৱা নকৰাটোৱেই উচিত? আমি প্ৰথম ক্ষেত্ৰত সদায় কওঁ যে মালিচটো বেয়া, যিকোনো সচৰাচৰ সেই ধাৰণাটো চলি আহিছে মাছাজ কৰি দিয়াৰ লগে লগে হয়তো ঠিক হয়। কাৰণ মাছাজ কৰি দিয়াৰ লগে কি হয়, আমাৰ যিটো ব্ৰেইনৰ পৰা পেইন ছিগনেল আহে, চাপ'জ আপুনি দুখ এটা পালে বা কি কৰিলে, আমাৰ ব্ৰেইনৰ পৰা কিছুমান পেইন ছিগনেল থাকে, এতিয়া মাছাজ কৰি দিয়াৰ লগে বা আমি যেতিয়া মুভমেণ্ট কৰি দিওঁ তেতিয়া মানে পেইন ছিগনেলটো কেতিয়াবা বন্ধ হয়, গতিকে বিষটো অলপ কমা যেন পায়। কিন্তু বহুত ক্ষেত্ৰত মাছাজে মানে মানে অপজিট ৰিয়েকশ্যন কৰিব পাৰে। এতিয়া চাপ'জ আপোনাৰ চুৱেলিং হৈ আছে আৰু তাত যদি আপুনি মাছাজ কৰি দিয়ে, ফুলি থকা বস্তুটো আকৌ বেছিকৈ ডেমেজ হৈ যাব পাৰে। হয়, গতিকে আগতে ভালকৈ মই যিখিনি ক'লোঁ, আপোনাৰ ৰেষ্ট লাগিব, তাৰপিছত আপোনাৰ আইচ লাগিব, কম্প্ৰেশ্যন কৰিব লাগিব, গোটেইখিনি কৰি আগতে দেখুৱাই লওক। যদি পিছত কিবা প্ৰব্লেম হয় সেইটো মানে মাছাজ নকৰাই ভাল, মানে বেছি মাছাজ কৰাৰ বাবে কিছু বেলেগ সমস্যাৰ সৃষ্টি হ'ব পাৰে নেকি? হয়, কাৰণ তাত চুৱেলিং থাকিব অলৰেডি। যদি আপুনি চাপ'জ মুচকা খাইছে তাত চুৱেলিং হৈ থাকিব, যদি আপুনি মাছাজ কৰি দিয়ে, চুৱেলিং হ'লে কি হয়, আমাৰ যিবিলাক শিৰাবিলাক থাকে ভৰিত, আমি যিবিলাক ব্লাড চাৰ্কুলেশ্যন কৰে, সেই বস্তুটো এনেই ফুলাৰ লগে লগে কি হয়, এইটো বোলে কম্প্ৰেছ হৈ থাকে, তাত যদি আপুনি আকৌ মাছাজ কৰি দিয়ে সেইটো বস্তু ডেমেজ হৈ যাব পাৰে ভিতৰত। গতিকে মাছাজ কৰিব নালাগে, আগতে এইখিনি প্ৰাৰম্ভিক ব্যৱস্থাখিনি লওক, তাৰপিছত চোৱা যাব কি হয়। আঁঠুৰ ইঞ্জুৰী বহুতৰে হয় খেলা ধূলা কৰাৰ সময়ছোৱাত, আঁঠুৰ ইঞ্জুৰী কিমান ভয়ংকৰ হয় বা কিমান ক্ষতিকাৰক হ'ব পাৰে? কম বয়সীয়া ল'ৰা ছোৱালী খেলুৱৈসকল থাকে, আঁঠুত মেইনলি কি হয় আপোনাৰ যিটো লিগামেণ্ট বুলি কওঁ আমি, লিগামেণ্ট টিয়াৰ হয়, লিগামেণ্টবিলাক কি হৈছে আপোনাৰ যিকোনো গাঁঠি এটা মানে ধৰি ৰাখিবৰ কাৰণে লিগামেণ্ট কিছুমান থাকে, বেণ্ড কিছুমান থাকে ৰাবাৰৰ দৰে। আপোনাৰ মাছলটো কি হৈছে, মাছলটোৱে আমাৰ মুভমেণ্ট কৰে আৰু লিগামেণ্ট হৈছে বস্তুটো ধৰি ৰাখে। চাপ'জ আপুনি গাঁঠি এটা মাৰিছে, গাঁঠি এটা মাৰি ধৰি ৰাখিছে, সেই কামটো আপোনাৰ লিগামেণ্টে কৰে। মেক্সিমাম প্লেয়াৰ্ছৰ ক্ষেত্ৰত কি হয়, লিগামেণ্ট ইঞ্জুৰী হৈ যায়। লিগামেণ্টবিলাক আপোনাৰ সৰু সৰু ফাইবাৰ থাকে কিছুমান, সেই ফাইবাৰ কিছুমান ছিগি যাব পাৰে। লিগামেণ্ট ইঞ্জুৰী হ'লে কি হয় আপোনাৰ বস্তুটো, আপোনাৰ গাঁঠিটো অলপমান ঢিলা ঢিলা যেন লাগিব, মানে হঠাতে বিষ হ'ব, মানে আপোনাৰ এনেই আপোনাৰ যিটো বিষ হয় তাতকৈ এইটো ছাডেন হয়, আপোনাৰ হঠাতে বেছি বহুত তীব্ৰ বিষ হয়, প্লাছ আপোনাৰ আঁঠুটো ঢিলা যেন লাগিব, বেলেঞ্চ নথকা যেন লাগে। তেনেকুৱা চিম্পটমছবোৰ একেবাৰে লোকালক দেখা দিব নে হয়তো পৰ্যায়ক্ৰমে দেখা দিব পাৰে? হয়, প্ৰথম আপোনাৰ ইঞ্জুৰী হোৱা ল'লে সাধাৰণতে ধৰিব নোৱাৰে, কাৰণ বস্তুটো ফুলি থাকে বা আপোনাৰ বিষটো থাকে, যিকোনো ইঞ্জুৰীৰ ক্ষেত্ৰত যিহেতু বিষ আৰু ফুলি থকা একেটাই হয়, গতিকে বহু ক্ষেত্ৰত ধৰিব নোৱাৰে যে আমাৰ এইটো লিগামেণ্ট ইঞ্জুৰী হৈছে। যেতিয়া দিন গৈ থাকিব লাহে লাহে আপুনি গম পাব যে এইটো আপোনাৰ ভিতৰত, সাধাৰণ যিবিলাক মুচুকা খাওঁ আমি, যিটো ভিতৰত মানে তেনেকুৱা বিশেষ প্ৰব্লেম নাই, সেইবিলাক সাধাৰণ আপোনাৰ এসপ্তাহমানৰ ভিতৰতে লাহে লাহে কমি যায়। কিন্তু লিগামেণ্ট ইঞ্জুৰীৰ ক্ষেত্ৰত আপুনি দেখিব যে বস্তুটো লাহে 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 আপোনাৰ মানে গাঁঠিটো ঢিলা ঢিলা যেন লাগিছে, বেলেঞ্চ কম যেন লাগিছে আপোনাৰ, বা বস্তুটো আপোনাৰ হঠাৎ বিষটো বেছি তীব্ৰ হৈ যায়, তেনেকুৱা হ'লে গম পাব যে ভিতৰত লিগামেণ্ট ইঞ্জুৰী হ'ব পাৰে। আপোনাৰ MRI বা এক্সৰে কৰিলে বাৰু সাধাৰণতে লিগামেণ্ট ইঞ্জুৰী ধৰা নপৰে, MRIখন কৰিব লাগিব, তাৰপিছত গম পোৱা যাব। তেনেকুৱা যদি কাৰোবাৰ হৈছে আৰু বহু পলমকৈ আপোনালোকৰ ওচৰলৈ গৈছে, ফিজিঅ'থেৰাপীৰ সহায় লৈছে, তেওঁলোক সুস্থ হৈ উঠিব পাৰেনে বা নে কিবা অলপমান হ'লেও ক'ৰবাত খুঁত এটা ৰৈ যাবগৈ? এনে লিগামেণ্ট ইঞ্জুৰীৰ ক্ষেত্ৰত কি হয় আপোনাৰ গ্ৰেড থাকে কিছুমান, চাপ'জ কিমানখিনি ইঞ্জুৰী হৈছে বেলেগ বেলেগ গ্ৰেড থাকে। এতিয়া যদি এক্সট্ৰিম মানে কেছত নাযায়, যদি বহুত বেছি হৈ নাযায়, এতিয়া কিছুমান ক্ষেত্ৰত লিগামেণ্ট সম্পূৰ্ণ ছিগি যাব পাৰে বা বহুতখিনি বেছি যদি ডেমেজ হৈ যায় তাত চাৰ্জাৰীৰ প্ৰয়োজন। এতিয়া চাৰ্জাৰীৰ প্ৰয়োজন নোহোৱালৈকে সাধাৰণতে ফিজিঅ'থেৰাপীৰে আমি সেইখিনি বস্তু ঠিক কৰিব পাৰোঁ। হয়, ৰিকভাৰী হ'ল, তেনেকুৱা হ'ল ৰিকভাৰী হ'লে আকৌ পুনৰ খেলা ধূলা কৰিবলৈ আৰম্ভ কৰিব পাৰে, কিছু ৰেষ্টৰ প্ৰয়োজন হ'ব, তাৰপিছত মানে এটা নিৰ্দিষ্ট ডিউৰেশ্যন থাকে। কাৰণ যদি আপুনি হঠাতে আকৌ প্ৰেছাৰ দি দিয়ে বস্তুটো, এনেই আপোনাৰ কিছুমান ফাইবাৰ তাত মানে ইঞ্জুৰ হৈ আছে, আপুনি যদি আৰু হঠাতে আকৌ প্ৰেছাৰ দি দিয়ে, অকল খেলা ধূলাই নহয়, আপুনি হেভি বস্তু দাঙিব নোৱাৰিব, তলত বহিব নোৱাৰিব, কিছুমান ৰেষ্টিং মানে ৰেষ্টৰ প্ৰয়োজন আছে, তাৰপিছত সেই তেখেতক নিৰ্দিষ্ট সময়ৰ পিছত তেখেত পুনৰ আকৌ ফিল্ডলৈ যাব পাৰে। ঠিক আছে, খুব গুৰুত্বপূৰ্ণ বিষয় এটা লৈ আমি কিছু আলোকপাত কৰিলোঁ যে খেলা ধূলাৰ ইঞ্জুৰী হয় সাধাৰণতে ল'ৰা ছোৱালী আপোনালোকৰো হয়তো খেলিবলৈ ওলাই যাব পাৰে, আৰু তেনে পৰিপ্ৰেক্ষিতত যদি ক'ৰবাত ফুটবল খেলোঁতে ক্ৰিকেট খেলোঁতে ইঞ্জিয়ৰ হৈছে, আঘাত পাইছে, কি কৰিব লাগে, নিশ্চয়কৈ মাছাজ প্ৰাৰম্ভিক পৰ্যায়ত নিদিবৰ পৰাপক্ষত আইচ পেক ব্যৱহাৰ কৰাটো উচিত। এই বিষয়টোৰ পৰা আঁতৰি আন এটা বিষয়লৈ গৈছোঁ, পিঠিৰ বিষ। পিঠিৰ বিষ বহুতৰে হয়, বিশেষকৈ এটা বয়সৰ পিছত পিঠিৰ বিষ হয়। এতিয়া পিঠিৰ বিষ কিহৰ কাৰণে হ'ব পাৰে, বা মাছল ইঞ্জুৰিয়েই হ'ব পাৰে নে আন আন দিশৰ বাবেও হ'ব পাৰে, আন কিবা কাৰণো থাকিব পাৰে? পিঠি বিষৰ ক্ষেত্ৰত কি হয়, এনে সাধাৰণ যিবিলাক মাছুলৰ বিষ থাকে সেইটো বাৰু ঠিক আছে, আপোনাৰ মাছুলৰ বিষ হ'লে কি হয় আমাৰ ৰিকভাৰীটো বেছি সোনকালে হয়, আমাৰ ট্ৰিটমেণ্টত যিটো আমি ই কৰি দিওঁ। কিন্তু ভিতৰত যদি বনৰ প্ৰব্লেম হৈছে তাত অলপমান ৰিকভাৰীটো টাইম লাগে।
বহু ক্ষেত্রে কি হয় আমি আর্থ্রাইটিসের একটা ভাগ আছে যেটু এনকোলাইজিং স্পন্ডাইলাইটিস বলে কোম আমি তাত কি হয় আপনার রাজহাড়ের যা টুকরা থাকে আমার যে ভার্টিব্রা বলে কোম আমি সেইবিল লাহে লাহে মানে জোড়া লাগি যাব ধরে ফিউজ হয়ে যাব ধরে ফলত কি হয় আপনার রাজহাড়াল কমপ্লিটলি আমি ব্যান করব নোৱাৰা হো সাপোজ আমি সন্মুখের পিনে হালিছো বা সাইডেরে আমি হালি দিছো যেতিয়া আপনার এনকোলাইজিং স্পন্ডাইলাইটিসও হয় প্রথম প্রথম আপনার কি হব রাতিপুয়া আপনার স্টিফনেস লাগিব রাতিপুয়া আপনি মানে রাতিপুয়া উঠিয়ে জঠর জঠর ফিল অনুভব করে বা বহু সময় সাপোজ আপনি রেস্টত আছে তারপর আপনি জঠর অনুভব করব বিষ হব প্রায় লক্ষণবিল প্রায় কঁকালের বিষ হলত প্রায় একেই বারো আপনার পিঠির পিনে একেই হয় প্রথমে কঁকালের পিনে বিষ হব আপনার জঠর লাগিব সেই বস্তুটো হলে কি হয় এটা সময়ত আপনার স্পাইনডাল কমপ্লিটলি মানে আপনার মানে ফিউজ হয়ে যায় ফলত আমি যে বেম্বো স্পাইন বলে কো তাত আপনি সম্মুখের পিনে হালিব নোৱাৰা হয়ে যাব সাইডেরে হালিব নোৱাৰিব সেইটো তেনেকুৱা প্রবলেমও আছে প্রারম্ভিক যেখানি আপনি সিমটমস কলে সেইখানি সিমটমস যদি দর্শকৰ সুবিধাতে আকৌ এবাৰ যদি কয় কি প্রথমে আপনার রাতিপুৱা উঠি বা আপনার বহুত সময় যেটা ইনএক্টিভ হয়ে থাকে বহুত সময় রেস্ট লওয়ার পিছত হলে কি হয় কঁকালের পিনে জঠর অনুভব হয় প্লাস আপনার বিষ হব সেইখিনি হলে আপনি প্রধানত আমি সাধারণ বিষ বলে ভাবি থাকো যে আমার সাধারণ কঁকালের বিষ হব পারে কিন্তু ভিতরে আপনার তেনেকা কিছু ডাঙর সমস্যাও হব পারে গতি যিকোনো কঁকালের বিষ বলে ইগনোর করব না আপনি ডক্টর দেখাই লোক আপনার এনে কঁকালের বিষ হলত এনকোলাইজিং স্পন্ডাইলাইটিসের বহুতখিনি ডিফারেন্স আছে সাধারণতে মানে মেল পেশেন্টের ক্ষেত্রে বেশিকে দেখা যায় আমার হয় মানে এনকোলাইজিং স্পন্ডাইলাইটিস যেটা কইছো মই এনে আপনার কঁকালের বিষ বা এই হলে আর্থ্রাইটিস এইবিল মানে ফিমেল পেশেন্টের ক্ষেত্রে বেশি দেখা যায় কিন্তু এনকোলাইজিং মেল পেশেন্টের ক্ষেত্রে বেশি হয়ে যায় আর এনকোলাইজিং যেটা কলো মই সেটা আপনার আর্লি এডাল্টত বেশিকে হয় সাপোজ আপনার থার্টির ফোরটির ভিতর মানে আপনার এনকোলাইজিং হওয়ার চান্স বেশি থাকে গতি থার্টির ফোরটির ভিতর যেখানে মেল পেশেন্ট আছে যাকে মানে রাতেপা উঠি জঠর অনুভব করে কঁকালত বা বিষ বেশিকে হয় রাতে বেশিকে বিষ হব পারে রেস্টর সময় গতি মানে সালে দেখার বেশি ভাল সাধারণ মানে কঁকালের বিষ বলে ভাবি থাকাতক কিনা কারণ ভিতর এনকোলাইজিংও হব পারে নিশ্চয়ই খুব গুরুত্বপূর্ণ কথা ঠিক আছে প্রথমগী কলার আমার সঙ্গে সংযুক্ত হয়েছে কোরপা কলে বারো আপনি বেলতলা সার্ফ আর কি জানি বিচার তখেতে যেটা কৈছে এইটো ক্যালকেনিয়াল স্পার বলে কয় আমার মানে ঠিক হাড় নহয় এইটো আপনার কি হয় কেতিয়াবা যদি আঁঠুত মানে আপনার সরি আপনার যদি গোড়হাত যদি দুখ পাইছে ভিতর ভিতরে হাড়ের উপর কি হয় ক্যালসিয়াম জমা হব ধরে লাহে লাহে ক্যালসিয়ামখিনি জমা হয়ে হয়তো হাড়ের দরে মানে ফর্ম হয়ে যায় সেইটো আমি ক্যালকেনিয়াল স্পার বলে কো আপনি যিকোনো এক্সরে এখনত মানে বস্তুটা দেখা যাব মানে গোড়হার পিছ সাইডে সরুকে হাড় এটুকুরে বাড়ি আহে এটা রাতেপা শুই উঠার পিছত যেটা আপনি প্রথম মানে মাটিত ভরি থব তো বেশিকে হান মারি ধরে বস্তুটো সেই ক্যালকেনিয়াল স্পার বলে কয় এইটার ক্ষেত্রে আপনি কি হয় মানে পেশেন্টক কইসো যে কোমল স্যান্ডেল পিঁধিব লাগে যিমানখিনি সম্ভব মানে মানে সফট স্যান্ডেলবিল আজিকালি পাই তেনেকুৱা পিঁধিব লাগে প্লাস আপনার তখন পাম্পসর ভিতর আপনার সিলিকন হিল পেড বলে কো আমি সেই বস্তু ললে কি হয় ভরিখনত একটা গোড়হাত কুশন মানে একটা এফেক্ট করে থাকে যাতে মানে তখন ভিতরে ভিতরে আরো বেশি ইঞ্জুরিটা বাড়ি না যায় গতি যিকোনো ফার্মাসিত কলে হব দিব আপনার সিলিকন হিল পেড বলে কলে পাম্পসর ভিতর পিঁধিব লাগবে আর এই আমার ট্রিটমেন্ট আমার আছে বারো এই আসব পারে আপনার বিষখিনি আমি কমাই দিব পারো একুপাংচারের পর কিন্তু সম্পূর্ণরূপে সুস্থ হয়ে উঠে নে যে ক্যালসিয়াম ডিপোজিশন হয়ে যায় সেইখানে অপারেশনের জড়িয়ে করব পারি না আর কিবা ব্যবস্থাও আছে যদি বস্তুটো বহুত বেশি বাড়ি যায় সাপোজ যে হাড় বলে কৈছে তখেতে ক্যালসিয়ামের যে ফর্মেশন হয় সেই বস্তু যদি বহুত বেশি বাড়ি যায় তেতিয়া মানে সার্জারি করে দিয়া হয় কিন্তু যদি মানে চাব লাগিব কিমানখিনি বাড়িছে আর আর কিবা করবলগিয়া আছে নাকি সাধারণ ডে টু ডে লাইফত কিবা সাবধানতা অবলম্বন করবলগিয়া আছে নাই তেনেকে মানে কি হয় ভরিখন যাতে বেশিকে প্রেসার নপরে তার উপর মানে গুরুত্ব দিব লাগিব আর ঘরত এনেকা কোমল স্যান্ডেল পিঁধি থাকলে হল যাতে ভিতর ভিতর ইঞ্জুরিটা বাড়ি না যায় কারণ ভিতর যদি ইঞ্জুরিটা বাড়ি গিয়ে থাকে লাহে লাহে ক্যালসিয়াম বেশিকই ফর্ম হয়ে থাকবে তাত আর বস্তুটা একটা পর্যায়ত মানে কি সার্জারি করবলগা হয় এইটা আপনার একুপাংচার আমি বিষটো কমাই দিও প্লাস ফিজিওথেরাপি করে বস্তুটো লাহে লাহে বস্তুটো যেটা রেস্টত থাকিব বস্তুটো লাহে লাহে কমে যাব ঠিক আছে কিন্তু তার মাজতে মই সুধিছো এনেকুৱা কোনোগৰাকী যদি পেশেন্ট থাকে যার এই হাড় বঢ়া যেটো সমস্যা আছে তেনেকুৱা হয় তেওঁলোকে হিল স্যান্ডেলস পিন্ধার ক্ষেত্রত বা কিবা বিশেষ আপনি কৈছে যে কোমল স্যান্ডেল জোতা স্যান্ডেল পিন্ধাটো ভাল হিলস পিন্ধার ক্ষেত্রত বা কিবা নির্দিষ্ট ওখ এটা
স্যাডেল পিন্ধিব লাগে নেকি তেনেকুৱা? সাধাৰণতে হিল আমি যিকোনো মানে কঁকালৰ বিষ থকা পেচেণ্টকো মানা কৰোঁ, কাৰণ হিলটো কোনো ৰকমে আপোনাৰ ই নহয়, আপোনাৰ মানে বডিত আপোনাক মানে তেনেকুৱা বহুত ক্ষতি কৰে। এতিয়া কি হয়, আপোনাৰ হিল পিন্ধাৰ লগে লগে বডি এলাইনমেণ্টটো চেঞ্জ হৈ যায়, আপোনাৰ কঁকালত বেছিকৈ প্ৰেছাৰ পৰে। গতিকে যিকোনো বিষৰ পেচেণ্টক আমি কঁকালৰ তলৰ পৰা যদি বিষ থাকে, হিল পিন্ধি হিল চেণ্ডেল পিন্ধিবলৈ মানাই কৰি দিওঁ আমি প্ৰথমতে। আৰু এখেতৰ যিটো গৰহাত বিষ, এইটো অকল হিল বুলিয়ে নহয়, যিকোনো টান চেণ্ডেল পিন্ধাটো মানে তেখেতৰ কাৰণে ভিতৰে ভিতৰে প্ৰব্লেমটো বাঢ়ি থাকিব পাৰে। ঠিক আছে, ধন্যবাদ থাকিলে, খুব গুৰুত্বপূৰ্ণ কথা। আৰু আমি ফোন কলছ নিশ্চয়কৈ লাভ কৰিম আপোনালোকৰ, আৰু কলাৰসমূহ আমাৰ সৈতে আছে, কিন্তু তাৰ লগতে মই জনাইছোঁ যে ফোন নাম্বাৰ্ছ দিয়া আছে টেলিভিশ্যনৰ পৰ্দাত, আপুনি যদি কিবা সুধিবলগীয়া আছে সেই সন্দৰ্ভত সুধিব আপুনি পাৰে। পিঠিৰ বিষ, পিঠিৰ বিষ কাৰোবাৰ চাৰ্জাৰী হৈছে, হাৰ্ট চাৰ্জাৰীৰ পৰা আৰম্ভ কৰি হয়তো কাৰোবাৰ কিবা চাৰ্জাৰী হৈছে, চাৰ্জাৰীৰ পিছত যদি কাৰোবাৰ ফিজিঅ'থেৰাপি দিবলগীয়া হয়, তেওঁলোকে কিমান দিনত মাজত এটা গেপ পিৰিয়ড থাকিব লাগে পিঠিৰ বিষৰ ক্ষেত্ৰতে যদি সুধোঁ? সাধাৰণতে দেখা যায় যে বহুত পেচেণ্ট আমাৰ চাৰ্জাৰীৰ পিছতো আহে, তেনেকুৱা বিশেষ তেনেকুৱা ই নাই যে আপুনি চাৰ্জাৰী হোৱাৰ এবছৰ বা দুবছৰ পিছতো পেচেণ্ট আহে। তেনেকুৱা আমাৰ ইয়াতে এনেকুৱা ট্ৰিটমেণ্ট নহয় যে চাৰ্জাৰী যিটো আগতে হৈ গৈছে তাৰ ওপৰত এফেক্ট কৰিব। আমি সাধাৰণতে গোটেইখিনি চাই লওঁ, তাৰপিছত আমি তেনেকুৱা মাইল্ড এক্সাৰচাইজ কিছুমান দিওঁ যাতে তেখেতৰ যদি হাৰ্টৰ প্ৰব্লেম আছে, আমি এক্সাৰচাইজৰ ক্ষেত্ৰত বহুখিনি আমি সচেতন হ'ব লাগে, কাৰণ হাৰ্টৰ ওপৰত আমি কিছুমান এক্সাৰচাইজ আছে এনেকুৱা যদি হাৰ্টৰ মানে ফাংচনটো বঢ়াই দিব পাৰে। গতিকে আমি গোটেইখিনি চাই লওঁ, ক্ষতিকাৰক হয় হয় গোটেইখিনি চাই ল'ব লাগিব আমি, তাৰপিছত সেই ট্ৰিটমেণ্টটো তেনেকুৱা হেৰি কৰোঁ। তেনেকুৱা আপোনাৰ ডিউৰেশ্যন নাই যে মানে অপাৰেশ্যনৰ ইমান দিন পিছতহে কৰিব লাগিব, তেনেকুৱা নাই। আমি সেই হিচাপে মানে হয় সেই হিচাপে মিলাই দিওঁ আমি এক্সাৰচাইজটো কিমানখিনি কৰিব লাগিব, কোনকেইটা এক্সাৰচাইজ কৰিব লাগিব গোটেইখিনি চাই দিওঁ। আৰু সাধাৰণতে একুপাংচাৰটো তেনেকুৱা কথা নাই যে আপুনি অপাৰেশ্যনৰ, আমি বহুত সময়ত কি অপাৰেশ্যন হৈ যোৱাৰ মানে লগে লগে আমি একুপাংচাৰ কৰি থাকিব পাৰোঁ। ঠিক আছে, আন এগৰাকী কলৰ আছে, তৃতীয়গৰাকী কলৰ সংযুক্ত হৈছে, ক'ৰ পৰা ক'লে আপুনি? হেল্ল' হয়, ক'ৰ পৰা ক'লে? হয়, মই গুৱাহাটীৰ পৰা কৈছোঁ। ধেমাজিৰ পৰা ক'লে? ধেমাজিৰ পৰা গুৱাহাটী। গুৱাহাটীৰ পৰা ক'লে, ক্ষমা কৰিব, কি জানিব বিচাৰিছে? মোৰ এই গৰহা দুইটা গৰহাতে বিষ। বিষ হয়, গৰহাত বিষ। বিষ আপোনাৰ অকল গৰহাতে নে মানে ভৰি? গৰহা দুটাতে, খালি গৰহা দুটা। হয়, হানমাৰি ধৰে নেকি? হানমাৰি নধৰে। হয়, আপোনাৰ অকল গৰহাৰ পৰা ভৰি পতাৰ পিনে আহেনে বিষটো? পতাৰ পিনে অহাটো নাই। হয়, কিমান দিন হ'ল আপোনাৰ বিষ? আপুনি এক্সৰে এখন কৰি লওক মানে গৰহাৰ কাৰণে। ইয়াৰ আগৰ কলাৰজনে যিটো কৈছে ভিতৰ ভিতৰত হাড় বাঢ়ি থাকিব পাৰে, গতিকে এক্সৰে এখন কৰিলে ধৰাত পৰিব ভিতৰত কি প্ৰব্লেম হৈছে। বহু ক্ষেত্ৰত কি হয়, প্ৰথম কলাৰজনে কোৱাৰ দৰে ভিতৰ ভিতৰত মানে বোন বাঢ়ি থাকে, যদিও বহুত মানে যদি কমকৈ বাঢ়িছে, ষ্টাৰ্টিং হৈছে যদি, তেনেহ'লে আমি বহুত ক্ষেত্ৰত চিম্পটমবিলাক দেখা নাপাওঁ। ছয় সাত বছৰ হৈছে যদিও বহুত ক্ষেত্ৰত পেচেণ্টৰ মানে ধৰাত নপৰে, গতিকে ভিতৰ ভিতৰত তেখেতৰ হাড় বাঢ়ি থাকিব পাৰে। আগতে এক্সৰে এখন কৰি লওক আপুনি, যদি একো প্ৰব্লেম নাই তেনেহ'লে বেলেগ কিবা ট্ৰিটমেণ্টৰ ব্যৱস্থা থাকিব, কিন্তু যদি হাড় বাঢ়ি গৈছে তেনেহ'লে ট্ৰিটমেণ্টটো অলপ বেলেগ হ'ব। গতিকে যিকোনো মানে যদি আপোনাৰ ছয় সাত বছৰ যিটো অলৰেডি হৈ গৈছে, গতিকে এক্সৰে এখন কৰাৰ বেছি প্ৰয়োজন হয়, বেছি প্ৰয়োজন। এক্সৰে এখন কৰিলে হয়তো আপুনি অধিক জানিব পাৰিব কি হৈছে, কাৰণ বনত প্ৰব্লেম থাকিব পাৰে তেখেতৰ। নিশ্চয় নিশ্চয়, খুব গুৰুত্বপূৰ্ণ কথা, ধন্যবাদ থাকিল কল কৰাৰ বাবে। আন এগৰাকী কলৰ আছে, ক'ৰ পৰা ক'লে আপুনি? সম্ভৱতঃ সংযোগ বিচ্ছিন্ন হৈছে, পুনৰ সেইটো প্ৰসংগলৈ আহিছোঁ। চাৰ্জাৰী কেৱল হাৰ্টৰ হৃদপিণ্ডৰ যদি কাৰোবাৰ অসুখ আছে বা হাৰ্টৰ কিছু প্ৰব্লেম আছে, তেওঁলোকৰ ক্ষেত্ৰত কি ধৰণৰ বাৰু বিশেষ সাৱধানতা অৱলম্বন কৰিব লাগে? এনে সাধাৰণতে আপোনাৰ আমাৰ তাত এনেকুৱা পেচেণ্টো আহে যিবিলাক পেচমেকাৰ লগোৱা পেচেণ্টো আহে। পেচমেকাৰ লগোৱা পেচেণ্টৰ ক্ষেত্ৰত সাধাৰণতে আমাৰ একুপাংচাৰৰ পৰা তেনেকুৱা একো ছাইড এফেক্ট নাই, একুপাংচাৰ আপোনাৰ চলি থাকিব পাৰে। কিন্তু ফিজিঅ'থেৰাপীৰ কথা কৈছোঁ মই, ফিজিঅ'থেৰাপীৰ ক্ষেত্ৰত আগতে যেনেকৈ ক'লোঁ মই, আপোনাৰ এক্সাৰচাইজ কিছুমান মানে মাইল্ড এক্সাৰচাইজ কৰিব লাগিব। সাধাৰণতে হাৰ্টৰ পেচেণ্টকো আমি মানে কিছুমান মাইল্ড এক্সাৰচাইজ কৰি থাকিব দিওঁ যাতে তেখেতৰ হাৰ্টটো মানে যিকোনো আপোনাৰ এনেকুৱা নহয় যে আমি এক্সাৰচাইজ কৰিছোঁ কাৰণে আমাৰ হাত ভৰি অকল বা আমাৰ মানে বাহিৰৰ ফালে কিবা সমস্যাৰহে সমাধান হ'ব। বহু ক্ষেত্ৰত এনেকুৱা এক্সাৰচাইজ থাকে যিবিলাকে আপোনাৰ হাৰ্টৰ ফাংচনটোও মানে নৰ্মেল কৰিব পাৰে। গতিকে হাৰ্টৰ প্ৰব্লেম থকা পেচেণ্টেও ফিজিঅ'থেৰাপী কৰিব পাৰে, তেনেকুৱা বিশেষ ই নাই, কিন্তু খালী অলপমান মানে সাৱধানতা অৱলম্বন কৰিব লাগে। সাৱধানতা কি কি থাকিব সেইখিনি আমি জানিম, কিন্তু প্ৰথমে ফোন কলটো লৈ লৈছোঁ, ক'ৰ পৰা ক'লে আপুনি? নমস্কাৰ, আৰু কি জানিব বিচাৰিছে বা কি সমস্যা? হয়, আপুনি দেখুৱাইছেনে আগত ক'ৰবাত? আগত দেখুৱাইছিলোঁ মই, আপোনাৰ মেডিকেল দেখাইছিলোঁ, মেডিকেলত দেখোন ডাক্তাৰো দেখোন তাত। আগতে যদি দেখুৱাইছে তেখেতে কি কাৰণ হৈছে কৈছেনে আপোনাক কিবা?
মানে আপনার দেখবাতে মানে একটু মানে এক্সরে দেখুন বা যে মলম এটা দিছিল মলম এটা লাগালো যেটা কি একটু ভালো হচ্ছিল কিন্তু যে ঠান্ডা দিন আইছে মানে দেখতে পাচ্ছি হয় আঁঠুত দুখোৱা ক্ষেত্ৰত তুমি বহুত মানে সমস্যা থাকিব পাৰে। এতিয়া চাপ'জ আপোনাৰ মই যিটো লিগামেণ্ট ইনজুৰি বুলি ক'লোঁ, যদি সমস্যাখিনি তেখেতে যদি চাই আছে আগৰ পৰাই তেনেকৈ সমস্যাখিনি গম পাব। যদি তেনেকুৱা সমস্যাবিলাক দেখা দিছে যেনেকুৱা আপোনাৰ হঠাতে মানে বেছিকৈ বিষটো কেতিয়াবা অনুভৱ কৰি যায়, কেতিয়াবা আঁঠুটো মানে লক হৈ যায় যেন অনুভৱ কৰে, বা আঁঠুটোত যদি দুৰ্বল দুৰ্বল লাগে, তেনেকুৱা যদি সমস্যাবিলাক হৈছে তেনেহ'লে লিগামেণ্ট ইনজুৰি হ'ব পাৰে। বা বহু ক্ষেত্ৰত কি হয় ভিতৰত কেতিয়াবা আমাৰ সৰু সুৰা ইনজুৰি থাকি যায়, আপোনাৰ মাচিলতো প্ৰব্লেম থাকি যাব পাৰে, বহুত সমস্যা থাকে তেনেকুৱা। এতিয়া তেখেতে যদি আগতে দেখুৱাই লৈছে তেনেহ'লে তেখেতে গম পাব, ৰিপ'জবিলাকত থাকিব, এক্সৰে কৰিলে যদি বনৰ একো প্ৰব্লেম হোৱা নাই, বহু ক্ষেত্ৰত মাচুলৰো কিছুমান প্ৰব্লেম থাকিব পাৰে। যেনে মাচুলৰ আপোনাৰ যেনেকৈ লিগামেণ্টৰ ফাইবাৰ ছিগি যাব পাৰে, মাচুলৰো তেনেকুৱা থাকে বহু ক্ষেত্ৰত। হয় চিমটম একেইটাই, কাৰণ মেক্সিমাম ইনজুৰিটো আপুনি দেখিব বিষটো থাকেই চবতে, মানে বিষটোৱে আমাক ভিতৰত যিহেতু জনাই দিব খোজে যে ভিতৰত এটা কিবা সমস্যা হৈছে, গতিকে মেক্সিমাম মানে আপোনাৰ সমস্যাতে বিষটো দেখাই দিয়ে। প্লাছ এটা দুটা সাধাৰণ সৰু সৰু মানে লক্ষণ থাকে যিবিলাকৰ পৰা আমি মানে ডিফাৰেঞ্চিয়েট কৰিব পাৰোঁ যে এইটো প্ৰব্লেম হৈছে। গতিকে তেখেতে এটা কাম কৰিব পাৰে, চাব লাগিব, মই নচোৱাকৈ এনেকৈ ক'ব নোৱাৰোঁ, আপুনি আগৰ ৰিপৰ্টছখিনি লৈ আমাৰ কেম্পলৈ আহিব পাৰে। গোটেই ৰিপৰ্টছখিনি চোৱাৰ পিছত আপোনাক আমি ফিজিকেলি কিছুমান টেষ্ট কৰিব লাগিব, তাৰপিছতহে গম পাম মানে কি হৈছে। ধন্যবাদ থাকিল কিন্তু কল কৰাৰ বাবে। আন এগৰাকী কলৰ আছে, ক'ৰ পৰা ক'লে আপুনি আৰু কি সমস্যা বা কি সমস্যাৰ বিষয়ে আপুনি জানিবলৈ বিচাৰিছে? হেল্ল' হয় ক'ব। জ্বলা পোৰা যেন অনুভৱ হয় নেকি? হয় আপোনাৰ ভৰিখন জ্বলা পোৰা যেন অনুভৱ হয়নে? বহু ক্ষেত্ৰত কি হয় কঁকালত যিটো আমি শ্লিপ ডিস্ক বুলি কওঁ বা কঁকালৰ সমস্যাৰ কাৰণে ভৰিখনৰ পিনে আহি যায়। কাৰণ যদি আপোনাৰ কঁকালত নাৰ্ভৰ কিবা এটা সমস্যা হৈছে, নাৰ্ভবিলাক যিহেতু আমি কঁকালৰ পৰা আমি ৰাজহাড়ৰ ভিতৰৰ পৰা আহি একেবাৰে ভৰিলৈকে স্প্ৰেড হৈ থাকে, গতিকে আপোনাৰ ভৰিত যদি জ্বলা পোৰা অনুভৱ কৰিছে, যিকোনো জ্বলা পোৰা হাত বা ভৰিত যদি জ্বলা পোৰা অনুভৱ কৰে, তেনেহ'লে গম পাব আপোনাৰ নাৰ্ভৰ সমস্যা হৈছে। জ্বলা পোৰা বা আপোনাৰ জিনজিননি যিটো কওঁ, তেখেতৰ জ্বলা পোৰা প্ৰথম অনুভৱ কৰিছে তাৰমানে তেখেতৰ নাৰ্ভৰ প্ৰব্লেম হৈছে। আপুনি যদিও ভাবি আছে যে আপোনাৰ ভৰিত যিহেতু সমস্যা হৈছে কিন্তু কঁকালত নহ'ব পাৰে, কিন্তু আপোনাৰ মেইন সমস্যাটো আপোনাৰ কঁকালতহে আৰম্ভ হৈছে। গতিকে আপুনি কঁকালত প্ৰথমে এম আৰ আই এখন কৰিব লাগিব, গতিকে তাত গম পোৱা যাব আপোনাৰ মানে যদি শ্লিপ ডিছ হৈছে, মই যিখিনি গম পাইছোঁ তেখেতৰ শ্লিপ ডিছ হোৱাৰ মানে সম্ভাৱনাটো বেছি আছে। গতিকে আপুনি এম আৰ আই এখন কৰক সোনকালে কৰি, আপোনাৰ সেই হিচাপে উপযুক্ত ট্ৰিটমেণ্ট ল'ব লাগিব। যদিও জ্বলা পোৰাটো ভৰিত হৈছে কিন্তু আপোনাৰ মেইন প্ৰব্লেমটো কঁকালতহে আৰম্ভ হৈছে। এই সন্দৰ্ভত আমালৈ বহু কল আহে অনুষ্ঠানৰ মাজতে যে জ্বলা পোৰা ধৰণৰ এটা অনুভৱ এটা হয়, গৰম এটা অনুভৱ হয়। এই ষ্টেজটো যিটো ষ্টেজৰ কথা তেওঁ কৈছে, আপুনি কৈছে যে হয়তো কঁকালৰ কিবা এটা প্ৰব্লেম হ'ব পাৰে বা শ্লিপ ডিস্কৰ সমস্যা হ'ব পাৰে, কিমান দিন পুৰণা হ'ব পাৰে বা কিমান ষ্টেজলৈকে গৈ পাইছে তেওঁৰ এই অৱস্থাটো? এতিয়া চাওক মানে ইণ্ডিভিজুৱেলি বহুত বেলেগ বেলেগ হয়। এতিয়া কিছুমান চাপ'জ মোৰ আপোনাৰ কঁকালত কিবা এটা সমস্যা আছে, মোৰ চিমটমখিনি যিমান সময়ত দেখা দিব আপোনাৰ ক্ষেত্ৰত সেইখিনি নিদিবও পাৰে, পেচেণ্ট হিচাপে বেলেগ বেলেগ হয়। এতিয়া বহুত পেচেণ্টৰ কি হয় ভিতৰি ভিতৰি সমস্যাটো বাঢ়ি গৈ থাকে কিন্তু বাহিৰত একো চিমটম দেখা নিদিয়ে, তেনেকৈ আপোনাৰ বহুত বছৰলৈকে তেনেকৈ যাব পাৰে। এতিয়া সাধাৰণতে যিটো জ্বলা পোৰা বা জিনজিননি অনুভৱ হয় সেইটো একেবাৰে প্ৰাৰম্ভিক অৱস্থাত থাকে আমাৰ। প্ৰথমে আপোনাৰ কি হ'ব ভৰিত বা হাতত জিনজিননি অনুভৱ হ'ব, যিটো শ্লিপ ডিছৰ সমস্যা কথা কৈছোঁ মই। লাহে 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 পিছতে গম পাব আপোনাৰ যেতিয়া মানে কণ্ডিশ্যনটো বহুত বেয়ালৈ গৈ আছে তেতিয়া কঁকালৰ বিষটো আমি অনুভৱ কৰি ধৰিম। বা বহুত ক্ষেত্ৰত কি হয় মানে তেনেকৈ কোৱা নাযায় যে কিছুমান পেচেণ্টক প্ৰথমে কঁকালত অনুভৱ হ'ব ধৰে তাৰপিছতহে ভৰিলৈকে মানে এই হৈ যায়, গতিকে পেচেণ্ট হিচাপে বেলেগ বেলেগ হয়। কিন্তু তেখেতৰ যিহেতু জ্বলা পোৰাটো আৰম্ভ হৈছে গতিকে মানে তেখেতে সোনকালে ট্ৰিটমেণ্টটো ল'ব লাগে, পলম নকৰাকৈ সোনকালে, কাৰণ ভিতৰে ভিতৰে আপুনি ভাবি থাকিব যে মোৰ মানে অকল ভৰিতহে প্ৰব্লেম হৈছে, তেখেতে ভৰিখনৰ ক্ষেত্ৰতহে তেখেতে সাৱধানতা লৈ আছে কিন্তু তেখেতে মানে কঁকালৰ মানে গুৰুত্ব দিয়া নাই সিমান এটা, সেইখিনি আওকাণ কৰা হৈছে। গতিকে তেখেতে কঁকালৰ বেল্ট ইউজ নকৰিব পাৰে বা আগলৈ হালি দিব পাৰে, তাৰ ফলত ভিতৰত মানে কঁকালৰ সমস্যাটো বহুত বাঢ়ি গৈ থাকিব পাৰে। ঠিক আছে, খুব গুৰুত্বপূৰ্ণ কথা হৈছে, আমি কেইটামান ফোন কলছ লাভ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকৰ যিখিনি সমস্যা কথা আমাক জনালে সেইখিনি আপোনালোকে কিবা নহয় কিবা এটা উত্তৰ পালে, উপদেশ এটা ভালদৰে পালে, পৰামৰ্শ এটা পালে, আৰু এইখিনি সময় আমাক দিয়াৰ বাবে ধন্যবাদ থাকিলে আপোনাক। ইয়াৰে সৈতে অনুষ্ঠানৰ পৰা বিদায় ল'বৰ হৈছে, নমস্কাৰ।